সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ আজি আপোনালোকৰ বাবে পনীৰৰ একেবাৰে সহজ ৰেচিপি এটা লৈ আহিছোঁ আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তাৰ কাৰণে কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'লে কাটি লোৱা আলুখিনি নিমখ হালধি দি ভালদৰে ভাজি উঠাই ৰাখিব সেই তেলখিনিতে কাটি লোৱা পনীৰখিনি দি দিব আৰু পনীৰখিনিও অলপ সময় ভাজি উঠাই ৰাখিব লাগিব সোৱাদমতে নিমখ হালধি দি ভাজি ল'ব আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকণটো অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব পনীৰখিনি ভজা হৈ গৈছে এতিয়া উঠাই ৰাখিব পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'লে গোটা জিৰা তেজপাত টিলা দি দিব আৰু দি ভালদৰে ভাজি ল'ব এতিয়া বনাই লোৱা বিলাহীৰ পেষ্টখিনি দি দিব লাগিব আৰু পেষ্টখিনি দিয়াৰ পিছতো ভালদৰে লৰাই লৰাই কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজিব লাগিব এতিয়া তাত আলু আৰু পনীৰখিনি দি দিব আৰু তাৰপিছত ভালদৰে মিলাই ল'ব এতিয়া জিৰা গুড়ি ধনিয়া গুড়ি কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু গৰম মছলা অলপমান দি পুনৰ ভালদৰে ভাজিব লাগিব এই পনীৰৰ ৰেচিপিটোত পিঁয়াজ আদা নহৰু ব্যৱহাৰ কৰা হোৱা নাই সম্পূৰ্ণ নিৰামিষ এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালদৰে মিহলাই ল'ব লাগিব সোৱাদমতে নিমখ দিব আৰু অলপমান হালধি গুড়ি দি দিব এতিয়া তাত খুন্দি লোৱা জলকীয়া দি দিব আৰু দি ভালদৰে মিহলাই ল'ব ভালদৰে উতল আহি জলখন হ'লে নুমোৱাৰ আগে আগে তাত কচুৰি মিঠি অলপমান দি দিব আৰু দি ভালদৰে মিহলাই পাঁচ মিনিটমান উতলাৰ পিছত গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে গৰমে আপোনালোকে এই পনীৰৰ ৰেচিপিটো ভাত ৰুটি পৰঠা আদি সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব পুনৰ উপস্থিত হ'ম আজিলৈ আহিলোঁ ধন্যবাদ